হেল্ল' এভৰিৱান, আপোনালোক সকলোকে মোৰ চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু আজি মই কেঁচা হালধি দি কেনেকৈ মাছ বনাই তাৰ ৰেচিপি এটা লৈ আহিছোঁ। আৰু ইয়াতে আমাক লাগিব কেঁচা হালধি, আৰু কেঁচা হালধিৰ পৰিমাণটো কমাই দিব, নহ'লে তৰকাৰীখন তিতা লাগিব। কমাই দিলে আপোনালোকে তিতাৰ অনুভৱেই নকৰিব। আৰু এতিয়া মই মাছ ভজা কেৰাহীখনতে যি তেল আছিল সেয়াতে তেজপাত, কেঁচা জলকীয়া, আদা নহৰুখিনি অলপ সময় ভাজি ল'ম, আদা নহৰু কেঁচা গোন্ধ যোৱালৈকে। তাৰ পাছতে মই পিহি লোৱা কেঁচা হালধি, পিঁয়াজ আৰু জালুক, জিৰাখিনি ইয়াতে বাকি দিম। আৰু এইখিনিও ভালদৰে ভাজি ল'ম অলপ সময়, ইয়াৰে কেঁচা গোন্ধটো যোৱালৈকে। মই ইয়াতে গোটেইখিনি ভিডিঅ' কৰা নাই, এইখিনি অলপ সময় মই ভাজি লৈছোঁ। আৰু ইয়াতে জিৰা গুড়ি এড কৰিলোঁ, আৰু আপোনালোকে বেলেগ মছলাও এড কৰিব পাৰে কৰোঁ বুলি ক'লে। আৰু কঁঠাল গুটি আৰু আলুখিনি যিখিনি মোহাৰি লৈছিলোঁ সেইখিনিও মই ইয়াতেই দি দিলোঁ। তাৰপাছতে ইয়াতে গৰম পানী এড কৰিলোঁ। হালধিত যিহেতু এণ্টিবায়'টিক থাকে, সেই আঞ্জাখন এতিয়া যিহেতু মানুহৰ জ্বৰ চৰ্দি এইবোৰ হৈ আছে, এই আঞ্জাখন বহুতেই উপকাৰী হৈ পৰিব এই সময়ৰ কাৰণে। সেইকাৰণে এবাৰ হ'লেও বনাই খাবচোন, আৰু কেনেকুৱা পালে জনাব। আজিলৈ আহিছোঁ, বাই বাই। আকৌ লগ পাম আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে।